परेश बरुआ बनाम अरविंद राजखुआ। परेश बरुआर सहित मैं कथा नापातो। परेश बरुआ आलोचनार मेजलै आहिबने नाइ मैं नाजानो। परेश बरुआ सन्दर्भत तात्पर्यपूर्ण मंतव्य आलफार सभापति अरविंद राजखुआर। आलफा स्वाधीनर मुख्य सेनाध्यक्ष परेश बरुआ मूल सूटीलै आहिब। এই বাতৰিয়ে ব্যাপক চৰ্চা লাভ কৰি থকাৰ সময়তে সাংবাদিকে এই সন্দৰ্ভত আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱাক প্ৰশ্ন কৰাত ৰাজখোৱাৰ উত্তৰ, বৰুৱা আলোচনাৰ মেজলৈ আহে নে নাহে মই নাজানো। অহা নহাটোতো সেইটো একান্তভাৱে পৰেশ বৰুৱাৰ ওপৰত নিৰ্ভৰ কৰে। পৰেশ বৰুৱাৰ কথাটো মই উত্তৰ দিব নোৱাৰিম অহা নহা বিষয়টোত। অনুপ চেতিয়াকে ধৰি আলোচনাপঞ্জী আলফাৰ বিভিন্নজনৰ সৈতে ফোন যোগে পৰেশ বৰুৱাক সঘন কথা বতৰা হৈ থাকে, কিন্তু পৰেশ বৰুৱাই ফোন নকৰে অৰবিন্দ ৰাজখোৱাক। ৰাজখোৱাই কলে মোৰ সৈতে যোগাযোগ নাই পৰেশ বৰুৱাৰ। মুঠতে ৰাজখোৱাৰ কথাত স্পষ্ট দুয়োৰে মাজত নাই সু সম্পৰ্ক। মোৰ লগত কথা নহয়, মই যিহেতু নেকি যিটো দিন ধৰি আমি দুটা সংগঠন এটা বেলেগ সংগঠন হৈ আছে, সেইটো কাৰণতে সেইদিনটো আগতে আমি একেলগে আছিলোঁ, একে কাউন্সিল একে নেতৃবৃন্দ, তেতিয়া সেইটো এটা বেলেগ কথা। নতুন এটা দল বা সংগঠন গঠন কৰাৰ পিছত মোৰ সৈতে যোগাযোগটো নাই, সেইটো কাৰণতে সেইটো সম্পৰ্কত মই বেছি কথা ক'ব নোৱাৰোঁ। পৰেশ বৰুৱা শান্তি আলোচনালৈ অনাৰ ক্ষেত্ৰত মধ্যস্থতাকাৰীৰ ভূমিকাত ৰেৱতী ফুকন। আউটলুক বাৰ্তা আলোচনীৰ এই বাতৰিৰ পিছত ফুকনৰ পুত্ৰয়ো এই কথাত অধিক মাত্ৰা প্ৰদান কৰিছিল, কিন্তু এই কথাক ভিত্তিহীন আখ্যা অৰবিন্দ ৰাজখোৱাৰ। ৰেৱতী ফুকনৰ বাতৰি যধে মধে বাহিৰ কৰি অসমৰ জনগণক উদ্ভ্ৰান্ত কৰাটো এইটো একেবাৰে মই পচন্দ নকৰোঁ। কি ভিত্তিত কোনে কোনে কৈছে ৰেৱতী ফুকনৰ আকৌ যে আছে, কোনে কি ভিত্তিত কৈছে, তেওঁলোকে নিৰ্দিষ্টভাৱে নকয়। বাতৰি দি দিয়াৰ পাছত ভিত্তি কি ভিত্তি আছে, কোনে বুকুত হাতি ক'ব পাৰিব, ক'ত ক'ব পাৰিব, যদি তেওঁলোকে ক'বই নোৱাৰে এনে সংবাদ মানে প্ৰচাৰ কৰে কিয়। ইফালে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মন্তব্য, চৰকাৰে যদি উগ্ৰপন্থী সংগঠনৰ সৈতে সঁচা অৰ্থত শান্তি আলোচনা কৰিব বিচাৰিছে তেন্তে কা বাতিল কৰক। ভাষা কলা কৃষ্টি ৰক্ষা কৰিবলৈ বিচাৰিছে, তেতিয়াহ'লে মই ভাবোঁ যে চৰকাৰে যদি সঁচাকৈ আলফাই বা বাকী সন্ত্ৰাসবাদীসকলৰ লগত যদি শান্তি চুক্তি কৰিবলৈ বিচাৰিছে, তেতিয়া মই ভাবোঁ যে কাখন উদ্ধ কৰাটো ভাল। ভিডিঅ' জাৰ্নেলিষ্ট হীৰকৰ সৈতে ববিতা গগৈ, প্ৰাগ নিউজ, গুৱাহাটী।